Namaskar bondhu sokol. Apan log sokol lage aaj ane ta video le swagatam janaisu. Aaj samus photography vlogs goi ase Shivasagar obosthito pani dihong bhairanyale. Apan loge thumbnail lekhi gom paise itimoidhe. Bhaiti Rakim aru moi aaj pubmua hoy Shivasagar laisu agote ifale ami poshim lage mukuri goi asilu. Aaj olop olda dikhot goisu aru tu notun jani. Prothom baro karone pani dihong bhairanyakon explore koribole jam. Aru bolok amar logot video logot sokol lage sai thakibo. Aru olop notun notun kotha janibole chesta korim. Aru Rakim Media bertemuan Shivasagar bypassor asuhi, ulah pasar jawa. Aru ya apa aru kau Ami jadi kemana hello? 40 kilometer mana hello? Aru hari itu 40 kilometer mana tak lagi hobo lagi. Mana pokoknya beri nol lagi. Bagi kini detail kami tar jang goi thakoda didim goi tiga tiar aru kiki kau bolak asih ya teh nengi aru. Ahi paygul hari bertemuan panai dihing beri nol ini rasta tuh. Habis itu demo pahaja boleh, bagi itu pahoi lagi lo demo pah bagi nyalah ke, demo lo besi itu nafah ke jauh, ini file dapat lagi boleh file gede kon boleh kelas teh hongkong atau besar naik boleh kon, aduh ini file lihat sesok, ya sese aduh isu panih ding pokoknya bahan nol welcome to panih ding bird sanctuary, divisional first office, ini kon sese 33 per dokumen, not ini berapa kilometer or, ini sok, kemana saya lok, oke. Aru ya liriknya sih duka khasosti bi diale sorai mana ahe, tare kotor bi bori bermi sorai bahiru pura ahe, baki aru baki kini ya sanyo sorai. Mudah duka khasosti bi sorai ya puasai, aru takane pukio berenda kon mana paniting pukio berenda kon dikat, aru tiap mizam agole, baki bolok dekaya soru aku bolok. ये वैसे पुके भाई ना रास्ता तो इफ़ेल तो बड़ी खेल रास्ता तो अवस्था एकदम बेया इफ़ेल अभी पढ़ा मैंने पढ़ाई दे हुई लगी है आपको तुम्हें इफ़ेल लोग ने क्या कोई इफ़ेल ही बोले वो कौनसा है रास्ता तो बेगाना कौन सिंधा वैसे इफ़ेल के तो बोले वो पुके भाई ना ले किन जगह बोला इफ़ेल तो Hello, visor kau maju boleh, boleh. Bike tuh memilih, kami itu pertama potah dia isu ifalor rasta tu, tiga buka kau tiga tahun lagi. Kami file, itu mukoli potar, file di gue, aku kami official dam, official lokoi mungkin ada, kita amar guide asa, kita mukok lokoi memilih, kami ini dalam exam ke. Kita, hal ini saya video dek memilih asilu, lalu, eh, apa yang akan mana? Unusan kisahnya itu hongrekan prestab lo isilah, lalu internet itu puan mati, unusan soyan lo bisanat. এখন হেৰি কৈছিলে কি মানে প্ৰতিষ্ঠা হৈছে অভয়ন হিচাপে স্বীকৃতি পাইছে কিন্তু ইয়াত আকৌ সেইদিনা মই ভিডিঅ' কেইটামান চোৱামতে ইউটিউবত তাত দিছিলে ইয়াৰ গাইজনী কোৱামতে 1999 চনৰ 2 আগষ্ট তাৰিখে এখন প্ৰতিষ্ঠা হৈছিলে কিন্তু এতিয়া কোনটো সঁচা কোনটো মিছা নাজানো কিন্তু পোৱামতে 1996 চন ন গতিকে বোলক এতিয়া তাত যাওঁ গৈ পেলাই কথা পাতিমগৈ বাকী এতিয়া আমি অফিচলৈ যাম অফিচত গৈ তাত চাইন কৰি মেলি যাব লাগিব আৰু তাৰপিছত আমি অভয়ন লৈ গতি কৰিম বলক আমাৰ লগত গৈ থাকক চাই থাকিব ভিডিঅটো শেষ লৈকে আৰু প্ৰথমবাৰৰ বাবে এনেকৈ পক্ষী অভয়ন লৈ আহিছোঁ পানী দিহিং পক্ষী অভয়ন শিৱসাগৰত থকা একমাত্ৰ অভয়নখন বলক তেতিয়ালে আমাৰ লগত আমি পালোহি বৰ্তমান পক্ষী অভয়নৰ যিটো ফৰেষ্ট বন বিষয়াৰ খণ্ড বন বিষয়াৰ কাৰ্যালয় আছে ইয়াত পালোহি আৰু এতিয়া চাওক পানী বৰ্তমান বহুত পানী সোমাইছে বুলি জনাইছে ব্ৰহ্মপুত্ৰ আৰু দিচাঙৰ পানী মানে কালি ইমান নাছিলে আজি হেনো যথেষ্টখিনি পানী সোমাইছে আৰু ইয়াত মানুহ আজাটো কম সেইকাৰণে ইমান দেখাত নাযায় ইয়াত
মানুহৰ নেকি আজাটো কম ঠিকে দেখিছো আশা কৰিছো তালে যাম কিন্তু জনমতে পক্ষে এটা বৰ্তমান কম আহে যেটো হেতু মই জানো কাৰণ বাৰিখাতকে খৰালি পক্ষেখিনি বেছি আছে কাৰণ এটা পানী ভৰ্তি হৈ থাকে আৰু এইফালে পুৰা খুব পানী আছে আৰু কথা পাতিছে যদি এজন গাইড যাব পাৰে তেতিয়া আমালৈ যাব অলপ দূৰ এই হৈছে কাৰ্যালয়টো আমি বৰ্তমান যাবলৈ সাজু হৈছো আমাক আমাৰ গগৈ দাদাৰ নামটো আপোনাক কৈ দিওক কেবা লেখন গগৈ লেখন গগৈ দাদাক আমি ভিডিঅ'ত দেখি আছো ই দেখা নাই হৈছে মই দেখি আছো মই চাইছো কাৰণ নাগৰ ইয়ালৈ অহা আগত তেতিয়া ভিডিঅ'ত যথেষ্টখিনি দেখিছোঁ এওঁ যথেষ্ট দূৰলৈ দেখি হেলমেট পানীটো লৈ আহা হেলমেটত থাকক নাই গেলে ঠিক আছে বাৰু আহিছোঁ দেই লগ পাম আপোনাকো পাছত জেগাত ভাই দিম আৰু দাদাই বৰ্তমান বাইনকুলাও লৈ লৈছে লগত আৰু কি কি দেখা পাওঁ এতিয়া এতিয়া কি কি দেখিম আমি তাত এতিয়া গৈ এতিয়া ফিল্ডত গ'লেহে গম পাম অঁ মানে ক'ব পৰা অৱস্থা নাই কাৰণ এতিয়া পানীও আহিছে বৰ্তমান অঁ অঁ বোলক তেল আমাৰ লগত বিহু গৈ থাকক এলেকাটো যিটো আমি মুকলি এলেকা দেখিছোঁ মুকলি এলেকাটোৱে অভয়াৰণ্যখনত আছে নাই নাই এতিয়া অভয়াৰণ্য অলপ ভিতৰলৈ যাম অঁ অঁ আচ্ছা এইখিনি মানে অকল মানে বিল এলেকা ইয়াৰ পৰা আৰু আগলৈ যাবগৈ লাগিব যাবলৈ সাজু হৈছোঁ বৰ্তমান এতিয়া আমাৰ নাৱৰি আহি গৈছে আৰু এইফালে দি এইটো যে নতুনকে ঘৰটো যে দেখিছো নতুন নহয় বাৰু দুদিন হ'ল চাগে মানে কি ফৰেষ্টৰ ঘৰে হ'ব নেকি অঁ এইটো উজানতলি বুলি কয় এনে ইয়াত কেইটা ভাগ আছে খণ্ড হিচাপে মই নিজেও চাব লাগিব নেকি ইফালে ইফালে আমি এতিয়া গৈ আছোঁ এতিয়া বৰ্তমান আমি উজানতলিলৈ গৈ আছোঁ উজানতলি এইটো এটা টাৱাৰ আছে সেই টাৱাৰটোৰ পৰা চাব পৰা যায় আৰু এইফালে এটা নতুনকৈ বনাই থকা এটা ঘৰো আছে সেইটো খৰালি হ'লেতো চাগে ব্যৱহাৰ হ'বগৈ আৰু দাদা কোনফালে যামগৈ এই টাৱাৰটো হোষ্টেল যাম নি বৰ্তমান এতিয়া টাৱাৰলৈ উঠিছোঁ ইয়াৰ পৰা কি কি এলেকাটো সম্পূৰ্ণ এবাৰ চাই ল'ম তাৰপিছত আৰু ওপৰলৈ যাব পাৰি এইটো এটা ষ্টপ আছে ইয়াৰ পৰাও দেখিব পাৰি তাতকৈ আমি এতিয়া ওপৰলৈ যামগৈ এইটো ধুনীয়াকৈ টাৱাৰ বনাই থৈছে ইয়াৰ পৰা যাতে চৰাইখিনি ভালদৰে দেখিব পাৰি আৰু ইয়াৰ পৰাই মানে জেগাটোৰ এটা ভালদৰে অনুমান লগাব পাৰি অলপ চাই লওঁগৈ এবাৰ ধুনীয়াকৈ বাহ সুন্দৰ সুন্দৰ ঘৰ বনাই থৈছে এতিয়া এইটো মেইন মানুহটো আহিছে এয়া এয়া
তো আমাৰ জায়গাটোৰ বিষয়ে অলপমান জনাই দিওক ইয়াৰ এটা এলেকাখিনি কথা এটো এটো সাইড এটো এটো উজানতলি ইয়াৰে উজানতলি এটো উজানতলি এইটো সাইডে গোকা বৰবিল পাম গোকা বৰবিল এই টাৱাৰটো যা আছে সেইফালে টাৱাৰটো মই পিকট লংগে তারপর এইফালে হিমৰ জানটো আছে এনেকে তারপর গলে বালি জান হাতি জাকৰ কথা যে কৈছিল হাতি জাক কোনফালে আছে সাগে হাতি জাক বৰ্তমান এইটো সাইডে আছে এটো এই ডিমমু এই ধৰ মানে এই পানীতে সাগে পাম লাগি আছে জাল মাৰিব মাৰিব বুলি পুৰা সাৱধানে ৰৈ আছে ৰৈ পেলাই ভিডিঅ' কৰি আছে চব বেগটো কৰা নাহিবা ধুনীয়াকৈ কৰি লাইছা হা মই নিজেই উঠিব পৰা নাই ভিডিঅ'ত অ' না হিলাই দিছা তুমি এইটো হৈছে উজানতলি এতিয়া আমি কোনটোলৈ গৈছোঁ দাদা এতিয়া একদম বৰবিল এতিয়া বৰবিল মেডিকেলা মাইকী কৈ দেখিছা নি এইকেইটা খিনাই আছে আমি বিল অভয়াৰণ্যৰ এতিয়া বৰ্তমান উজানতলি ৰেঞ্জটো চালোঁ তাৰপিছত আহি পেলাই এতিয়া ঘোকা বৰবিল চালোঁ খালি পকী মানে কি এতিয়া পানী পানী পূৰা সোমাই আছে ব্ৰহ্মপুত্ৰ সেইকাৰণে ইমান দেখিবলৈ নাপালোঁ অৱশ্যে লোকেল যিখিনি আছে সেইখিনি অলপ দেখিলোঁ আৰু বাকী যেনিবা এটা ভাল লাগিলে কি হুইস্কাৰ টাৰ্ণ অ'কে টাৰ্ণৰ যিটো মানে যিটো কি আছিলে হুইস্কাৰ টাৰ্ণ আৰু এটা বেলেগ এটা চৰাই দেখিছোঁ তাৰ গঙা চিলনী এটা দেখিলোঁ বাৰু সেইটো আমি য'তে ত'তে দেখিয়ে থাকোঁ আমাৰ তাতো দেখোঁ আৰু জাকানা দেখিলোঁ তাৰপিছত আকৌ লোকেল এইখিনি দেখিলোঁ আৰু চৰাই আৰু গতিকে সিমানেই দাদা কিবা ক'ব নাই আপুনি কি ক'ব দাদাই আমাক লৈ আহিলে এখন দাদাই আমাক বেছি হোৱাৰ কাৰণে অলপ চৰাইটো বেছি বেছি আৰু মানে আৰু কেতিয়া অক্টোবৰ শেষৰ মানৰ পৰা মানে আৰম্ভ হ'ব আৰু চৰাই ঠিক আছে নাৱত এনেকৈ অভয়াৰণ্য চৰাইৰ প্ৰথমটো অভিজ্ঞতা লৈছে ইয়াতে ৰক্তিমৰ বহুত ভাল লাগিছে বহুত এনজয় ৰক্তিমে বহুত এনজয় কৰিছে আকাশ আকাশ পালটো পলটো চেলফি মাৰি দিছোঁ মজাকৈ ফেচবুকত দি দিম চাই থাকিব আমাৰ যাত্ৰা বৰ্তমান শেষ হ'ল আমাৰ লেখন দাদাই আমাক ধুনীয়াকৈ উজানতলি আৰু ঘগা বিল ঘগা বৰবিলত ফুৰাই আনিলেগৈ ঘোকা বৰবিল ঘোকা বৰবিল আমাৰ নামটো অকণমান খেলিমেলি হৈ গৈছে বাকী আকৌ পাছত দাদা খৰালি আহিলে গোটেইখিনি এবাৰ চাম অক্টোবৰ ভালকৈ অক্টোবৰ বা নৱেম্বৰ মানে আহিম আৰু খৰালি এবাৰ আহিম এবাৰ দিম আহিবা এবাৰ আকৌ এবাৰ ওলাবা বাকী ভাল লাগিলে আৰু প্ৰথমবাৰ নাৱত এনেকৈ দীঘলীয়া অভিজ্ঞতা লৈছোঁ পলটো আকৌ এবাৰ অঁ বঢ়িয়া নাৱত পানী সোমাই গৈছে একদম পলটো বাই বাই দেই আকৌ লগ পাম
আমার এটা আমার অভয়ন্য সাইমলি কে কল আর ইয়ারে আমার দাদা হত আছে দাদা আপনার নামটো কই দিও মনন দুলাল দুলাল দিও আর লেখন ডাক্তার চিনি পালু এই আপনার মেনে ইয়াত কর্মচারী কিমান জন আছে আজন আছে বাকি ঠিকই আছে বাকি আর হাজারটো সাগে অল্প খালি মানে আরম্ভ হবো যেটা সরাইখিনি আহিবল হবো তেতিয়া মানুষখিনি আহে সাগে সব আকো আমি পাছত পরবর্তী সময়ত আকো আহিম বড় আমি ইয়ারপা বিদায় লো বাকি ভাল লাগিলে দাদা এনেকে ভালদরে লই গল আর না উঠার অভিজ্ঞতাও ভালদরে পালো ঠিক আছে এটা বিদায় মাগিছো আর আকো আহিম পরবর্তী সময়ত অভয়ারণ্য চাই আহিল এটা উভতিছো আর অভিজ্ঞতা ভালেই ইকানটা মিশিকা দিয়ে আর লাদে এফেলে এখন চাক লিখিত আছে এফেলে যাব পারি মানে পক্ষী অভয়ারণ্য এইটো এইটো কথা মই সঁচাকৈ নাজানো কিন্তু অডিটৰ আছে নে স্বৰ্গ বুলি এতিয়া দেখিয়ে গম পাইছো সেইটো কেনে কৈছো মই দেখিয়ে গম হা এইটো এটা মৈদাম দেখোন স্বৰ্গ ব্ৰহ্মীয়া মামুদিটো আছে নি বজা হা এয়া হৈছে স্বৰ্গুৱা বৰমৈদাম মোৰ পিছফালে আছে এয়া আৰু এয়া আজিলৈকে গমেই নাপাওঁ মই প্ৰথম গম পাইছোঁ কেমা কৰিব আৰু আহোমৰ দ্বিতীয় ৰাজধানী স্বৰ্গুৱা বুলি আৰু ইয়াতে বৰমৈদাম আছে ওপৰত তালৈ যাবলৈ চেষ্টা কৰোঁ অকণমান জেগাবোৰ এক্সপ্ল'ৰ কৰি দিছোঁ পানীদিহিঙৰ ৰাস্তাতে মানে এই অভয়াৰণ্যলৈ যাওঁতেই মানে এইটো পাই যায় গতিকে আপোনালোকৰ আহিলে এবাৰ ইয়াত উঠি যাব খালি অৱস্থাটো বৰ ঠিক যেন লগা নাই পৰিৱেশটো আশা কৰিছোঁ এইটো আৰু ভাল হ'ব হা আমি এইটো দি যাব লাগিব এতিয়া উঠি যাব লাগিব ষ্টেপেদি ষ্টেপবোৰ নাম লিখি থৈছে কিবা কিবি এই মাটিখিনি ফুপলা হৈ গৈছে তলৰ পিছল নেকি চাবা দেই পিছল নামঘৰ দেখোন কিয় নামঘৰ টিলিঙা সেইখন আছে বাৰু এয়া বৰমৈদাম ইয়াৰ নামঘৰেই নে ধৰিব পৰা নাই টিলিঙাও আছে এনেকৈ এতিয়া অৱস্থাটো বৰ ঠিক নহয় চৰাইদেউ এয়া স্বৰ্গুৱা চৰাইদেউ নহয় স্বৰ্গুৱা বৰমৈদামৰ ওপৰত এয়া এভাগ ধৰ্মীয় স্থলী আছে আৰু এয়া বহুত ওখ সেয়া ধৰিব পৰা নাই সেইটো চিয়'ৰ নহয় বাকী ইয়াতে আহোম ৰজাসকলৰ ৰাজত্বকালৰ কোনে কোনে ৰাজত্ব কৰিছিল সেইখিনি দেখিলে আপোনালোকে ফলকত দি থোৱা আছে আৰু আমি এয়া চৰাইদেউ কি চৰাইদেউ চৰাইদেউ হৈ আছে স্বৰ্গুৱা বৰমৈদাম ইয়াত চালোঁহি ইয়াতে এয়া অৱস্থিত এয়া মোৰ ফটো এটা মাৰি দিয়া আমি এতিয়া তাৰপৰা আহি ইয়াতে কিবা এটা পাতলি খাই ল'লোঁ তাৰপিছত পাতলি মানে একেবাৰে পাতলি আৰু একো নহ'লেই তাৰপিছত এতিয়া অলপ দুইখনমান ফটো মাৰিলোঁ তাৰপৰা যাওঁ আৰু এই ধুনীয়া বাগিচাৰ মাজতে মেইন ৰাস্তা পালোহি মেইন ৰাস্তা এতিয়া আমি মাহী ঘৰলৈ যাম মাহী ঘৰৰ পৰা কিবা কিবি খাই মেলি পেলাই একেবাৰে ঘৰলৈ যামগৈ আৰু চ' ভাল লাগিলে ভিডিঅ'টো চাই দিব শেষ লাগে আৰু কেনেকুৱা পাইছে জনাবলৈ নিশ্চয় নাপাহৰিব আপোনালোকে নজনে তথাপি জনাব আৰু পানীদিহিং অভয়াৰণ্য চাইছিলোঁ মানে আপোনালোকে অলপ দেৰি ইয়াৰ আগলৈকে যিখিনি ভিডিঅ' দেখিলে আমি পানীদিহিঙৰ পৰা আহি পেলাই মানে শিৱসাগৰ পানীদিহিঙৰ পৰা আহি ৰাতিলৈ আকৌ আমি ঢেকীয়াখোৱা গ'লোঁ আমি লগৰ ভাইটিহঁতৰ সৈতে ঢেকীয়াখোৱা গ'লোঁ ঢেকীয়াখোৱাৰ পৰা আহি ভৰ্তি হ'ল তাৰপিছত আৰু আজি এটা পিছদিনা এই ভিডিঅ'টো সামৰিছোঁ আৰু ভিডিঅ'টো সামাৰ মানে সেইটো ব্লগ আপোনালোকে দেখিব আগদিনাৰ যিটো আমি ঢেকীয়াখোৱা গ'লোঁ তাৰ ব্লগটো এই ব্লগটোৰ পিছতে আপোনালোকে দেখিবলৈ পাব বাকী যি নহওক ব্লগ দুটা মানে মিক্সআপ হৈ গ'ল তথাপি মই ছেপাৰেট কৰিবলৈ চেষ্টা কৰিছোঁ ভাল লাগিলে গৈ পানীদিহিঙৰ খালী বিশেষ দেখিবলৈ নাপালোঁ এইটো আপোনালোকক আগতে জনাইছোঁ কাৰণ
পানী যথেষ্টখিনি সোমাই গল হেকানে যেতিয়া পানীটো হুকাব আৰু খৰালে যেতিয়া আহিব তেতিয়া মানে সৰা আহিব আৰু পানীটো হয়তো ইয়াতকে এতিয়া যিখিনি প্ৰমোটো পানী সোমালে পানী কম থকা হলে হয়তো আৰু দুই এবি সৰা ভালকে দেখিলে হেতেন বাৰু কোনো কথা নাই আকৌ পাছৰবাৰ খৰালে যাবলৈ চেষ্টা কৰিম পাছৰ মানে কি এতিয়া ধৰি লওক ছেপ্টেম্বৰ অক্টোবৰ শেষৰ পৰা মানে যেতিয়া ঠাণ্ডা নামি আহিব তেতিয়া পানীটো লাহে হুকাব হুকালে মানে আকৌ সৰাইখিনি আহিবলৈ ল'ব তেতিয়া যাবলৈ ভাল হ'ব তেতিয়াৰ মানে পৰিভ্ৰমী সৰাইখিনিৰ আজাটো হ'ব আৰু তো আপোনালোকে ইণ্টাৰনেটতো পাব আৰু তাতো যিখন ব্লগ আছিলে তাতো লিখাই আছে যে ইয়াত 266 বিধ বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী দেখি স্থানীয় বিভিন্ন চৰাই আহে আৰু তাৰে 70 বিধ চৰাই মানে পৰিভ্ৰমী আৰু মাইগ্ৰেটৰী বাৰ্ড বুলি যিখিনি কয় মানে আমাৰ স্থানীয় চৰাই নহয় বাহিৰৰ পৰা ধৰি লওক বিভিন্ন ধৰণৰ অঞ্চলৰ পৰা ভাৰতৰ বিভিন্ন ঠাই বা বাহিৰৰ পৰাও মানে পৰিভ্ৰমণ কৰি পেলাই ইয়াতে চৰিবলৈ আহে বাকী এতিয়া কালি দেখাৰ ভিতৰত আৰু কৈছোঁ বগলী যিটো গ্ৰেট এগ্ৰেট বৰবক বুলি যিটো আমি কওঁ তাৰপিছত লিটিল কৰ্মৰাণ পানী কাউৰী হুইস্কাৰ টান যিটো গঙা অসমীয়া গঙা চিলনী তাৰপিছত গঙা চিলনী দুটা গঙা চিলনী নহয় আচলতে সেইটো ইংৰাজীত ক'বলৈ গ'লে টাৰ্ণ বুলি কয় এটা গঙা চিলনী আমাৰ স্থানীয় ভাষাত আৰু এটা টাৰ্ণ আৰু সেইটো মই চিনি নাপালোঁ ভালকৈ সেইটো কি টাৰ্ণ নাজানো তাৰ মূৰত অলপ ক'লাকৈ আছে অলপ দেখিবলৈ প্ৰায় একেই কিন্তু অকণমান ডিফাৰেঞ্চ আছে আৰু তাৰপিছত আৰু দেখিলোঁ বালিমাহী হালধীয়া বালিমাহীটো তাৰপিছত সেইটো কি আছিলে পাহৰিটো ইংৰাজীত নামটো পাহৰি গ'লোঁ ৱেক টেল বুলি কয় ইংৰাজীত বালিমাহীটো তাৰপিছত আৰু তেলটুপি মানে চাটক বুলিও যিটো কয় এটা ষ্ট্ৰিক চুৱেলটো সেইটো দেখিছোঁ সেইটো সৰু চাটো চাটকটো বাৰ্ণ চুৱেলটো নহয় বাৰ্ণ চুৱেলটো চাটক বুলি ক'লে এইটো তেলটুপি যিটো সৰু বাৰ্ণ চুৱেলটোতকৈ সৰু ষ্ট্ৰিক চুৱেল সেইটো তেলটুপি বুলি কয় সেইটো দেখিলোঁ আৰু তেনেকৈ বাকী মাছমৰীয়াখিনি দেখিলোঁ আৰু মাছ পূৰা মাৰি আছে পানী আহিছে কাৰণে তাৰপৰা মোহ চৰি থকা মানে এনেকুৱা লাগিছে যেন দলং একদম জাকে জাকে মোৰ এটা জাকে ফালে এটা জাকে ফালে তেনেকৈ চৰি আছে আৰু সেইখিনি পোহনীয়া মহিয়া সেইখিনিও তাৰপিছত হাতী জাক এটা আহিছে বুলি কৈছে হাতী জাক পানীত আঁতৰত চৰি আছে আমি দূৰবিনলৈ অকণমান দেখিলোঁ আৰু ভালকৈ ধৰিব নোৱাৰিলোঁ ভালকৈ নেদেখিলোঁ বাকী সেই অভিজ্ঞতাখিনি আপোনালোকক জনাইছোঁ আশা কৰিছোঁ আৰু উন্নত হওক বাকী মানে এখন ডাঙৰ বিল টাইপৰ বহুত ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ প্ৰথমবাৰ বাৰু নাৱত মানে নাচি নাচি গৈছোঁ আৰু এনেকৈ ইমান এটা অভিজ্ঞতা নাই নাৱত উঠাৰ তথাপি উঠোঁতে প্ৰথমতে ভয় লাগিছিল তাৰপিছত তেতিয়া গম পাই গ'লোঁ যে নাৱৰ পৰিৱেশটো এনেকুৱা এনেকৈ যাব লাগে গতিকে তেতিয়া এডজাষ্ট কৰি ল'লোঁ আৰু বাকী ভাল লাগিলে সেইখিনি আৰু কি ক'ম আৰু সেয়াই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে আৰু আপোনালোকো যাব পাছত পৰিভ্ৰমী চৰাই চাবৰ কাৰণে কাৰণ আমাৰ স্থানীয় বস্তুখিনিৰ কথা আমি জানিলে আমাৰ নিজৰ কাৰণে ভাল আৰু বেছি ডাঙৰ এলেকা নহয় তাত 33.93 বৰ্গ কিলোমিটাৰ প্ৰায় 34 বৰ্গ কিলোমিটাৰ আৰু গতিকে আৰু এটা জনাই থওক 1980 চনত সংৰক্ষিত এলেকা হিচাপে চিহ্নিত কৰিছিলে আৰু ভিডিঅ'টো প্ৰথমতেও জনাইছিলোঁ যে 1996 চনত এইখন চৰকাৰীভাৱে প্ৰতিষ্ঠা হৈছে এখন পক্ষী অভয়াৰণ্য হিচাপে কিন্তু তাত আকৌ আমাৰ লেখন গগৈ যিজন তাত গাইড আছে আমাক লৈ গৈছিলে তেওঁ কোৱা মতে 1999 চন বুলি কৈছে 1999 চনৰ 10 আগষ্ট এইখিনি এতিয়া সেইটো কামখেলি কেনেকুৱা ধৰণৰ সেইটো নাজানো কামখেলি নহয় আচলতে কোনটো শুদ্ধ কোনটো অশুদ্ধ নাজানো কিন্তু আমি পঢ়িবলৈ পোৱা মতে 1996 চনটোৱেই আমি পাইছোঁ আৰু কিতাপে পত্ৰই চ' ইমানেই আছিলে আশা কৰিছোঁ ভিডিঅ' এতিয়া ভাল পালে আৰু যদি ভিডিঅ' চাই থাকিব কাৰণে মোৰ সমাজ ফটোগ্ৰাফি ব্লগ চাই থাকিব ইয়াত বিভিন্ন ধৰণৰ কালচাৰেল ব্লগ বা এনেকৈ নেচাৰেল ফটোগ্ৰাফি ব্লগ বা দেখিবলৈ পাব আৰু নানা ধৰণৰ বস্তু আৰু চাই থাকিব খালি ভিডিঅ'টি আৰু যদি ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ যাব ইমানেই ক'লোঁ আকৌ অন্য ভিডিঅ' লগ পাম নেক্সট ভিডিঅ'ত আপোনালোকে এতিয়া আপোনালোকক সৰুকৈ ঝলক এটা দেখালোঁ আৰু অকণমান বা শেষত আপোনালোকে চাই লওক সেইকাৰণেকে দেখাইছোঁ নেক্সট ব্লগত আপোনালোকে ঢেকীয়াখোৱা বৰ্ণাৰ পৰিৱেশ সেইটো কেনেকুৱা সেইটো তাক বৰ্ণনা কৰিম চ' ঠিক আছে দিলেন দাদা বাই বাই আৰু চাই থাকক সমুজ ফটোগ্ৰাফী ব্লগছ বাই বাই থাম যাওক হ'ল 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 অঁ মা এ